নমস্কাৰ বন্ধুসকল, ইতিমধ্যে আপোনালোকে দেখিবলৈ পাইছে বেকগ্রাউন্ডত এয়া দীপৰ বিল লাগিছে। আমি মোৰ লগত আছে মিন্ময় আৰু এফালে স্বপ্ন দাহাদী আছে, আমি তিনিটাই আছোঁ। আৰু যিহেতু ইউটিউবত অলপ আগতে এটা ভিডিঅ' দিলোঁ আপোনালোকে দেখিবলৈ পাইছে মোৰ নগৰ লগৰ বুলি, গতিকে এতিয়া আৰু এটা ভিডিঅ' বনাওঁ। আমি দীপৰবিলতে আহিছোঁ, ঢোলকেইটা লৈ আহিছোঁ, গতিকে পটককৈ ভাবিলোঁ কি ভিডিঅ'টা বনাওঁ নেকি, দুটামান চেও বজাওঁ, পৌৰাণিক কিছুমান খৰা চেও বজাম। আৰু লগতে মই এটা চেও উলিয়াইছিলোঁ, সেই চেওটো ইয়াত মই এড কৰি দিম বুলি ভাবিছোঁ। কি হ'ব নাজানো, গৈ লওঁ। আৰু গৈ পিনে আমাৰ যিহেতু আমাৰ ট্ৰাইপড ষ্টেণ্ড নাই মোবাইলটো থবৰ বাবে, গতিকে আমি অলপ বেলেগ ধৰণৰ ছিষ্টেম এটা কৰিবগৈ লাগিব তাত গৈ, কি কৰোঁ চাই লওঁ। বাট ভাল ভিডিঅ' এটা বনাম, আপোনালোকে চাব আৰু কেনেকুৱা লাগিলে আপোনালোকে লাষ্টত কমেণ্ট কৰি জনাব। থেংক ইউ। এয়া দেখিবলৈ পাইছে ঢোল নি আছোঁ আমি বৰ্তমান, আৰু এফালে ট্ৰেইন গৈ আছে। বন্ধুসকল, পোনপ্ৰথমে আপোনালোক সকলোকে নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আগৰ ভিডিঅ'টোত জনালোৱে, পুনৰবাৰ কৈছোঁ, আজি যিহেতু পহিলা তাৰিখ নৱবৰ্ষৰ, লগতে মোৰ লগত আছে স্বপ্নীল দা, আপোনালোক সকলোৱে চিনি পায়। ত' স্বপ্নীল দাৰ লগত সৰু এটা ভিডিঅ' বনালোঁ লগত থাকি পিনে, লগত আছিলে মিন্ময়, সি ভিডিঅ' কৰি আছে এতিয়া। যি কি নহওক, শেষত ইমানেই ক'ম, নতুন বৰ্ষটো আপোনালোক সকলোৰে ভালে কুশলে যাওক, সকলোবোৰ ভালে থাকক, ভাল কাম কৰক সকলোৱে, আমাক যিমান পাৰে আপোনালোকে অনুপ্ৰেৰণা দিয়ক ভাল ভাল কামৰ সৈতে। যদিহে ভিডিঅ'টো ভাল পালে আপোনালোকে কমেণ্ট কৰিব আৰু পাৰিলে এটা শ্বেয়াৰ কৰিব, লাহে লাহে চেনেলটো চাবস্ক্ৰাইব কৰিব অসীমজ্যোতি বৰুৱা। যদিহে আপোনালোকে চাই ভাল পায়, এনেদৰে মৰম আশীৰ্বাদ দি যাব, চেনেলটো লাহে লাহে গ্ৰ' কৰিছে। আপোনালোকে যদি অলপ শ্বেয়াৰ কৰে, মৰম দিয়ে, ডেফিনেটলি মই মৰম পাম, আশীৰ্বাদ পাম। আৰু কেনেকুৱা লাগিলে আজি ভিডিঅ'টো আপোনালোকে কমেণ্ট কৰি নিশ্চয়কৈ জনাব। পৌৰাণিক খৰা চাব যাছোঁ, যিবোৰ আপোনালোকে ঢোল বাদনত পৰিৱেশনটো আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব, গতিকে আপোনালোকে এটা লিখি ল'ব। যদি কিবা লাগে মোক ফোন কৰি বা মেছেজ কৰি জনাব, মোৰ নম্বৰ দিয়াই থাকে, কাৰণ আজিকালি এনেকুৱা চাপৰবিলাক খুব কমেই বজোৱা হয়। আৰু এইবিলাক চাপৰকে খুটি নাটি অকণমান মানে মিক্স কৰি পেলাই বেলেগ এটা চিৰি কৰি পেলোৱা নিচিনা হয়, গতিকে সেইটোও এটা ভাল বাৰু। কিন্তু পৌৰাণিক আমাৰ মূলৰ হয়, আমাৰ যিখিনি একেবাৰে পুলি পৰ্যন্ত মানে একেবাৰে ৰুটছ বুলি যে ক'ব পাৰে, একেবাৰে শিপাৰ লগত জড়িত হৈ থকা এইবোৰ চাপৰ, এইবোৰ আমি কেতিয়াও পাহৰি যাব নালাগে। আৰু কি ক'ম, আৰু ডেফিনেটলি আপোনালোকে চাই ভাল পাব, নতুনত্ব আনিব লাগে। কিন্তু নতুনত্বৰ দিশত যাওঁতে আপোনালোকে পৌৰাণিক যিবোৰ আছে আমাৰ আদিম যুগৰ পৰা চলি অহা, অৰ্থাৎ বিহুৰ ক্ষেত্ৰত, সেইবোৰ এৰি দিব নালাগে। গতিকে বন্ধুসকল, কথাটো হৈছে যদি আপোনালোকে কিবা বাদ্যযন্ত্ৰ শিকিব বিচাৰে, বিশেষকৈ থলুৱা ঢোল খোল নাগাৰা ইত্যাদি যদি আপোনালোকে শিকিব বিচাৰে, মই প্ৰত্যেকটো ভিডিঅ'তে কৈছোঁ, যিসকল নতুন আপোনালোকক কৈ বিচাৰিছোঁ, ডেছক্ৰিপশ্যনত মোৰ ফোন নম্বৰ দিয়া আছে, আপোনালোকে মোক ফোন কৰিব পাৰে বা মেছেজ কৰিব পাৰে। কিবা বাদ্যযন্ত্ৰ যদি শিকিব বিচাৰে বা ক্ৰয় কৰিব বিচাৰে, আপোনালোকে অসীম জ্যোতি বৰুৱাক পোনপটীয়াকৈ কণ্টেক্ট কৰিব। সেয়া কৈছে ভিডিঅ'টি সামৰণি মাৰি, আমি মই খুব ভাল ঢোল বজাইছে, আপোনালোকে তেখেতে কেনেকুৱা বজাইছে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু মোৰ সৰু ভিডিঅ'টি ইয়াতে সামৰণি মাৰিছোঁ, আশা কৰিছোঁ আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব, মৰম কৰি থাকিব। সেয়া কৈ ভিডিঅ'টি সামৰণি মাৰি বিচাৰিছোঁ, ধন্যবাদ।